Afang Assamni Zarimina dasimbo gobang bulkhangjai thasari aro mojangai lirjanai mohoraw giya jaini janganaw khaise zariminkou jong monchina haya BTR onsolni Baksa jillayabo monche zariminari jayga nongthamuna nuno monnai be jaygiya jabai Baksa jillani Baganpara onsol Baganpara onsolni uttorpara gamiyaw monche somo British pura seni banegra kol eba mil gaisondongmon dasimbo bini baikhonna nersonfra dong आथिखालाव सेनि कलनि बायखोन्दा नेरसोन थानाय जायगायाव मोनसे नखरा आवगिनानै न' लुना थानायखौ नुनो मोन्दों नाथाय भारत उदांस्रिनि सिगां ब्रिटिश खुंनायजों सोमोन्दो गोनां बे जायगाखौ सोरखारा दासिमबो संरैखा खालामनो राहा लानायखौ नुनो मोनाखै बे बिथिङाव आफां आसामनि गोदोनि जारिमिनखौ सोराङाव लाबोनो नाजाबोबाय थानाय पंकज लसनदेका मुंनि सासे लाइमोना ओरैबायदियै बुंदों বলি এটা ঠাই আছে ইয়াতে আৰু এই উত্তৰ পাৰতে ব্ৰিটিছ পিৰিয়ড নিৰ্মিত এটা সুগাৰ মিল বা চেনিকল ইয়াতে কিছু ভগ্নাৱশেষ আছে এই চেনিকলটো আমি পোৱা তথ্যমতে 1912 চনতে এই চেনিকলটো স্থাপন হৈছিলে তাৰপিছত ইয়াতে বিভিন্ন ধৰণৰ সমস্যা সন্মুখীন হৈছিলে নিশ্চয় ব্ৰিটিছ সেই সময় শাসকসকলে বা ইয়াৰ যিখিনি পৰিচালনা কৰিছিলে আৰু পিছলৈকে অৰ্থাৎ 1918 চনৰ পিছলৈকে এই চেনিকলটো বন্ধ হৈ যোৱাৰ কথা আমি পাইছোঁ কিন্তু বৰ্তমান কথা আছে এই চেনিকলটো বৰ্তমান ইয়াতে ভগ্নাৱশেষ কিছুমান আছে কিছু ভাঙা ৱাল আছে টেংকি আছে আৰু সেই সময়তে নিৰ্মিত কিছুমান চৌকা আকৃতিৰ কিছু কিছু ইয়াত ভগ্নাৱশেষ এতিয়াও পোৱা যায় কিন্তু বৰ্তমানলৈকে এই যিখিনি ভগ্নাৱশেষ এই ভগ্নাৱশেষখিনি বৰ্তমানলৈকে সংৰক্ষিত হোৱা নাই গতিকে মই আপোনালোকৰ এই পৰ্টেল চেনেলৰ জৰিয়তে মই অনুৰোধ আমাৰ বিটিচি প্ৰশাসনক অনুৰোধ জনাব খুজিছোঁ প্ৰশাসনে এই যিটো অঞ্চল আছে উত্তৰপাৰাৰ এই যিটো চেনিকল আছে ইতিহাস প্ৰসিদ্ধ এই বা ঐতিহাসিক যিটো চেনিকল আছে এই চেনিকলটো সংৰক্ষিত কৰাৰ ব্যৱস্থা গ্ৰহণ কৰে